মাজুলীৰ শ্ৰীশ্ৰী ভোগপুৰ সত্ৰৰ চৌহদৰ দক্ষিণ হাতীত মাটিৰ তলৰ পৰা উদ্ধাৰ বৃহৎ সংখ্যক কৰি ভোগপুৰ সত্ৰৰ বৰবহাৰ পাঁচ ফুট তলৰ পৰা উদ্ধাৰ বৃহৎ সংখ্যক কৰি ভোগপুৰ সত্ৰৰ বহাসমূহ নতুনকৈ নিৰ্মাণ কৰিবলৈ মাটি খান্দোতে উদ্ধাৰ হৈছে এই কৰিসমূহ পুৰণিকালত এই কৰিসমূহ মুদ্ৰা হিচাপে ব্যৱহাৰ কৰা হৈছিল বুলি সত্ৰাধিকাৰগৰাকীয়ে উল্লেখ কৰিছে মানৰ আক্ৰমণৰ সময়ত এই কৰিসমূহ মাটিৰ তলত পুতি থোৱাৰো সন্দেহ প্ৰকাশ কৰিছে সত্ৰাধিকাৰ দত্ত দেৱ গোস্বামীয়ে সত্ৰ চৌহদৰ মাটিৰ তলত পুৰণি দিনৰ আৰু সামগ্ৰী থকাৰ আছে বুলিও সত্ৰাধিকাৰগৰাকীয়ে মত প্ৰকাশ কৰিছে উল্লেখযোগ্য যে মুদ্ৰা প্ৰচলনৰ পূৰ্বতে কৰি ব্যৱহাৰ কৰিছিল চাৰিশ চৌৰান্নব্বৈ বছৰীয়া সত্ৰখনত এই কৰি উদ্ধাৰ হোৱাৰ পাছতে মাটিৰ তলত মূল্যবান মুদ্ৰা থকাৰো সন্দেহ প্ৰকাশ কৰিছে সত্ৰাধিকাৰগৰাকীয়ে মহাপুৰুষজনে প্ৰতিষ্ঠা কৰা সত্ৰখনত আৰু বহু পৌৰাণিক সমল থকাৰো সম্ভাৱনা আছে আমাৰ কৰি ইয়াতে উদ্ধাৰ হৈছে বিভিন্ন গাঁৱৰ দহ বাৰখন গাঁৱৰ ৰাইজে ইতিমধ্যে নিছে আমাৰ কথাতে কয় বোলে ফুটা কৰি এটা মানুহৰ ঘৰত নাই গতিকে সকলোৱে উৎসুক হৈছে এই কৰি থ'বৰ কাৰণে গতিকে ওঠৰশ আঠাইছ চনত শ্ৰীমন্ত শংকৰদেৱ স্থাপিত চি চি ভূপুৰ সত্ৰ আৰু গুৰুজনে সেই সময়ত সপোন দেখিছিলে যে এখন বশিষ্ঠ আশ্ৰম আছিলে গতিকে তাৰ প্ৰত্যক্ষ প্ৰমাণ এই আমাৰ বস্তাই বস্তাই যি আজি চক তেতিয়া কৰি ওলাইছে আজি হাজাৰ হাজাৰ বছৰৰ আগতে আমাৰ প্ৰায় মানে আঠ ন ফুট তলত এই কৰিখিনি ওলাইছে তাৰে আমি এয়া প্ৰমাণ প্ৰদান কৰি নোসোম ঘৰত থাকি ৰামবোৰ নাম সদায় সেই বেয়াটো কটাত পাই নেকি নানে বুজ নাই ৰবেগ দি পতাই আমি দহটা বজাৰ পৰা কান্দিছিলোঁ কান্দোতে মানে প্ৰথম বেলচাটো বহীত গচকি দিওঁতে ফচুককৈ উমাই গৈছে আৰু উমাওঁতে তাৰপৰা কান্দি চাইছোঁ এইকোপা ওলাইছে তাৰপৰা বোলো ভাবিছোঁ আৰু এইবোৰ কি বস্তু ওলাইছে তাৰপৰা আকৌ বেক চাইড আকৌ অকণমান কানোঁতে এই দল ডাঙৰকৈ কলহ এটা ওলালে বোলো এইবোৰ মোৰো ইটো মালেই ওলাব আৰু তেনে ভাবিলোঁ আৰু তাৰপৰা তেনেকে দুই এজনক মাতিলো আৰু মাতি পিনি ডেকাইছো ডেকাই মেলি আৰু চবে আৰু বস্তাই বস্তাই নিছে আৰু এতিয়া এতিয়া এতিয়ালৈকে নাই কান্দিয়ে আছো ওলাই আছে আৰু আছে আৰু নাই নাই দেখা এইটো শামুক বুলি আমি গম পাওঁ যেনিবা আগত দেখো ব্ৰহ্মপুত্ৰৰ পৰা এইটো শামুক যেন লাগে তেনেকুৱা যেন লাগে আৰু সেইটো কাৰণে এইটো এইটো খৰি বুলি যে আমি গম নাপাওঁ